তোমার ফেসত ইমান পিম্পলস আছে, প্রবলেম হয় যদি তেন্তে নকৰা, যদি তোৰ উপায় নাই তেন্তে দাইনো আমি নিউ হেয়াৰ ষ্টাইল কৰিব লৈ ইয়া কৰিব স্বাগতম জানাইছো। আৰু বহুতে সুধি আছিলে যে বা ভিডিঅ' কিয় দিয়া নাই, দাদা ভিডিঅ' কিয় দিয়া নাই, তো এটা আছিলে ৰিজন, তো পিছত কম আমি সেইখিনি হয়নে বিশেষ কামৰ কাৰণে, গতিকে কামটোনো কি আপোনালোকে ভিডিঅটো শেষলৈকে চালে গম পাব, কিন্তু বতৰটো ইমান চাহ দিয়া নাই আজি। নাই নাই, মেইন কথা হৈছে কি, ভাল কামত ওলাই আহিলে বোলে বতৰো একদম ধুই দিছে, মানে পৰিৱেশ মানে অকমান দেৰিকে হলেও কামটো হবগে, ভাল লাগি আছে, আমি যত আহি আছিলো আমাৰ মানে ডেষ্টিনেশ্যনটো আহি পাই গলো। একচুৱেলি আমি আহি আছিলো তাই মানে মোক এটা শ্বুট কৰিম কৈছিলে, তো তাইৰ ওচৰতে আহি আছিলো আৰু একাডেমিখন হ'ল মাফিজা মেকআপ একাডেমি হয়, গতিকে তাইৰ ওচৰতে আমি আহি আছিলোঁ, তো ফাইনেলি আহি পাই গ'লোঁ। তো ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব, একদম তাই ধুনীয়া লুক এটা দিব, গতিকে অকণো স্কিপ নকৰিব। তো ব'লক, তোমাৰ ফেচত ইমান পিম্পলছ আছে, আমি প্ৰেংক কৰো না, ইটো তাই যে আমাৰ লগত প্ৰেংক কৰিছে, আহি একেটা প্ৰেংক হৈ গ'ল আমাৰ লগত। ফাইনেলি বহি গৈছে পুৰা চাফ চিকুণ কৰিবলৈ মুখখন, আৰু এইগৰাকী চিনি পাইছে চাগে, পুৰণা মানুহ, আমাৰ পুৰণা বান্ধৱী। মোৰ অৱস্থাটো এইটো, ক'বলৈ গ'লে বহি আছে, মানে এনেকুৱা আনকমফৰ্টেবল লাগিছে, এতিয়া কামোৰ দিবলৈ কাৰণে মই ষ্টাৰ্ট কৰিম আৰু। আৰু চুলিকেইডালটো আৰু নক'বই আৰু, নিউ হেয়াৰ ষ্টাইল কৰিবলৈ ইয়াত আৰু কিবা টিপছ চিপছ দিয়ক, নহ'লে তাত বহিবলৈ বেছি দিন নাই আৰু। আৰু এটাৰ পাছত এটা প্ৰডাক্ট সানি আছে, প্ৰথমতে কিবা প্ৰাইমাৰ সানিলে, তাৰপিছত কনচিলাৰ সানিলে, আৰু কিবা ফাউণ্ডেশ্যন নে কিবা আৰু নাম আছে, আৰু ইমানখিনিয়ে প্ৰডাক্ট আছে, মানে প্ৰথমটো যদি মোক কয় মনত ৰাখিবৰ কাৰণে, আৰু শেষৰটো আকৌ কওঁতে মই আগৰখিনি পাহৰি যাওঁ, মানে কি সানিছিলে। চ' সেয়াই চলি আছে মেকআপ, আৰু আগতেই কৈছোঁ এখন মেকআপ একাডেমি হয়, আৰু বহুত ষ্টুডেণ্টে এনেকৈ প্ৰেক্টিচ কৰি আছে মেকআপ, নামটো হৈছে মাফিজা মেকআপ একাডেমি, তেজপুৰ টাউনৰ মাজতে আছে। সিমানাক বৰ ধুনীয়া লাগিছে দেই, মেনেকৈ তই এটা ফটোশ্বুট কৰিব পাৰিবি ভাবিছ ন, এনেকৈ কৰ দে ফটোশ্বুটটো, নয়নাকো এনেকৈ ৰখাই দিবি, নয়ন পলাব, খাবলৈ নোপোৱাৰ নিচিনাকৈ হাঁহিছে। ইমানবোৰ কালাৰ, কালাৰবোৰ ইমানবোৰ চাগে নামেই দেখা শুনাই নাছিলোঁ, দেখাও নাছিলোঁ চাগে জানো। আৰু এইফালে আই মেকআপ ষ্টাৰ্ট কৰিছে, আৰু এইফালে আমাৰ মেকআপ আৰ্টিষ্ট, সঁচাকৈ বহুত টাইম লাগে দেই, আপোনাৰতো ফিলিংছ তেতিয়া ক'ব নোৱাৰিব চাগে জানো, মুখেৰে মাতিব পৰা নাই। তো ফাইনেলি আমাৰ মেকআপটো ডান হৈছে, এতিয়া হেয়াৰটো কৰি আছে, বহুত সময় মই দেখা পাইছোঁ নিজকে, তো ভালে লাগিছে দেখি পেলাই,
তে বহুত কষ্ট কৰি কৰি আছে ফাইনাল লুকটো লখা পিছত দেখা আছে এটা কথা মানে জিমাহে মেকআপ নকৰো কিয় জিমাহে মেকআপ কৰিবলৈ যেতিয়া লাগে লিপষ্টিক নলগাও তেতিয়া লাগে আসল লুকটো নাহে মানে তেতিয়া লোকে মানে ভাল লাগে অ মানে কেনেকুৱা লাগে সেনেকুৱা লাগি থাকে কোনোবাই যদি বহুত দেখা নাই এতিয়া চাই ল'ব পাৰে দেই এইটো বহুত ফাইনেল লুকছ মানে তো মূৰটো নহয় দেই মোৰ ফাইনেল লুক ফাইনেল লুক মানে এই অৱস্থা পাইছেনে নাজানো আৰু বহুত মানে মেহনত কৰাৰ পিছত হ'ল গৈ মানে অলপ পিম্পলছ আছিল কাৰণে প্ৰব্লেমো হৈছিলে কৰিবৰ কাৰণে তো ফাইনেলি হ'ল তো লুকছ কেনেকুৱা লাগিছে চবেই কমেণ্ট কৰিব আৰু তাই ইনষ্টাগ্ৰাম আইডি দি দিয়া হ'ব তাতে যদি কোনোবাই কণ্টেক্ট কৰিব বিচাৰে তাতে কণ্টেক্ট কৰিব পাৰিব আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰিব কেনেকুৱা ফিলিংছটো কোৱা বেচেৰা মেকআপ নকৰে আজি ফাৰ্ষ্ট টাইম অকণমান অকণমানকৈ কৰিব লগা হৈছে তুমি জুই নুমো আহে এই যে কি হৈছে খানত দি যে ওলাই আহা বুলি কৈছে খালি অকল চুলিকেইটা এটা মানে মাৰ্কছটো অকণ মাইনাছ কৰি দিলে মানে হেয়াৰ স্প্ৰে মাৰি দিম দিয়া মই অঁ মাৰিম নি হেয়াৰ স্প্ৰেটো মাৰি দিওঁ তেতিয়া ধুনীয়া লাগিব ফটো ছেশ্যন কৰি আছে আৰু এইফালে চিনি পাই আছেগে চিনাকি মুখ এখন হবেন মেদি আৰু মেকআপ আৰ্টিষ্ট বিজি পুৰা ভিডিঅ' কৰাত তো আমাৰ এতিয়া ইনডোৰ শ্বুটটো হয় গল শ্বুটটো মানে যোনটো আমাৰ মাফিজা মেকআপ একাডেমি হয় তাৰ ভিতৰতে কৰা হ'ল গতিকে এতিয়া আউটডোৰ শ্বুটৰ কাৰণে গৈ আছে ফাইনেলি অকণমান ৱেডাৰটো ভাল হৈছে তো সেইকাৰণে ভাবিলো কি আউটডোৰ শ্বুটটো অকণমান কৰি দিয়া যাওক তো সেইকাৰণে আউটডোৰলৈ যাব ওলাইছো দেখি চাওঁগে আৰু লোকেশ্যন এটা ভাবিছো তাতে কেনেকুৱা হয় তো তাতে গৈ লগ পাম তো ফাইনেলি আমাৰ শ্বুটটো হৈ গ'ল মানে আউটডোৰ একচুৱেলি ইনডোৰটো অলপ কৰিলোঁ আৰু আউটডোৰ পোহৰ বিচাৰি বিচাৰি কৈছোঁ এই মানে ইয়াত আহিব লগা হ'ল আৰু আজি ভালে ভালে পাৰ হ'ল মানে শ্বুটটো বৰষুণ দিছিলে যদিও ৰাতিপুৱা এতিয়া ঠিকে থাকে আছে আৰু বাকী এইফালে আমাৰ মেকআপ আৰ্টিষ্ট মই স্ক্ৰীণত কণ্টেক্ট নাম্বাৰটো দি দিম নামটোতো গম পাইছেই আৰু যিমান ডিটেইলছ আছে চব মানে ডেছক্ৰিপশ্যনতে দি দিম আপোনালোকে কণ্টেক্ট কৰিব পাৰিব আৰু চিনাকি মুখখনটো গম পায় ভবেন মেধিৰ কথা আৰু পৰিচয় দিয়া কোনো দৰকাৰেই নাই চবেই চিনি পায় গোটেই অসমতে কাম কৰি আছে বহুত ধুনীয়া কাম কৰে সো নেক্সট আমাৰ কাৰণে মানে অলৰেডি কৈ থৈ দিয়া আছে আৰু আমাৰ কম পাব ডেটটো খালি আগতে ক'ব ডেটটো আগতে কৈ দিম মেকআপ আৰ্টিষ্টো সেম মেকআপ আৰ্টিষ্টো মেবি সেম হ'ব তো কথা পাতিব ধুনীয়াকৈ কণ্টেক্ট কৰিব আৰু ইমানতে শেষ কৰোঁ শ্বুটটো বহুত দীঘলীয়া হৈ গ'ল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ নতুন ভিডিঅ' সকলোকে লগ পাম বাই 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 বাই